নমস্কাৰ বন্ধুসকল, আসাম ইয়াৰবুকৰ নতুন এটা ভিডিঅ'লৈ আপোনাক সবকে স্বাগতম জনালোঁ। আজি আমি ডিছকাছ কৰিম চেপ্টাৰ টু ওপৰত বায়'ডাইভাৰ্চিটি অফ আসাম। আৰু আমি এই ভিডিঅ'বিলাকত যিমানখিনি ইম্পৰ্টেণ্ট পইণ্ট আছে সবৰ ওপৰতে আমি ডিছকাছ কৰিম। মই গোটেইখিনি পইণ্ট নোট কৰি লৈছোঁ, আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আসামখন মানে ইণ্ডিয়ান ইণ্ডো মালায়ান ইণ্ডো চাইনিজ বায়'গ্ৰাফিকেল ৰিজনৰ মাজৰ ট্ৰানজিশ্যনেল পাৰ্ট হয়। আৰু আমাৰ ষ্টেটখন ইণ্ডো বাৰ্মা বায়'ডাইভাৰ্চিটি হটস্পটৰ এটা ইম্পৰ্টেণ্ট কম্পনেণ্ট হয়। আৰু আসামত কিছুমান প্ৰটেক্টেড এৰিয়া আছে, আৰু সেই প্ৰটেক্টেড এৰিয়াবিলাক মানে নেশ্যনেল পাৰ্কছ আৰু ৱাইল্ড লাইফ চেঞ্চুৰিজ হয়। আৰু সেই টোটেল প্ৰটেক্টেড এৰিয়াৰ যদি আমি এৰিয়াটো মিলাই লওঁ তেন্তে সেইটো হ'ব 3,925 স্কুৱাৰ কিলোমিটাৰ, যোনটো আসামৰ টোটেল জিঅ'গ্ৰাফিকেল এৰিয়াৰ 5% হয়। সেই 5% এৰিয়াৰ ভিতৰত 7খন নেশ্যনেল পাৰ্ক আছে, 18খন ৱাইল্ড লাইফ চেঞ্চুৰি আছে, 3খন টাইগাৰ ৰিজাৰ্ভ আছে, 5খন এলিফেণ্ট ৰিজাৰ্ভ আছে, 2খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, 2খন ৱৰ্ল্ড হেৰিটেজ ছাইট আছে আৰু 1খন ৰামচাৰ ছাইট আছে। আৰু আসামখন ইণ্ডিয়াৰ ভিতৰত 3 নম্বৰ সবচে বেছি নেশ্যনেল পাৰ্ক থকা এৰিয়া হয় এতিয়া। আৰু আসামৰ আগত আছে মধ্যপ্ৰদেশ, মধ্যপ্ৰদেশত 12খন আছে, আন্দামান নিকোবৰ আইলেণ্ডছত 9খন আছে, আৰু আসামখন 3rd নম্বৰত আছে। আসামত কেইখন নেশ্যনেল পাৰ্ক আছে চাব গ'লে 7খন আছে, আৰু এই 7খন নেশ্যনেল পাৰ্ক হ'ল কাজিৰঙা নেশ্যনেল পাৰ্ক, মানাহ নেশ্যনেল পাৰ্ক, নামেৰি নেশ্যনেল পাৰ্ক, ওৰাং নেশ্যনেল পাৰ্ক, ডিব্ৰু চাইখোৱা নেশ্যনেল পাৰ্ক, ৰাইমনা নেশ্যনেল পাৰ্ক, দিহিং পাটখাই নেশ্যনেল পাৰ্ক। আৰু আসামত 2খন ৱৰ্ল্ড হেৰিটেজ ছাইট আছে, 1খন হ'ল মানাহ নেশ্যনেল পাৰ্ক আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক। 2খনে 1985ত ঘোষণা কৰিছিল। বায়'স্ফিয়াৰো 2খন আছে, মানাহ নেশ্যনেল পাৰ্ক আৰু ডিব্ৰু চাইখোৱা নেশ্যনেল পাৰ্ক। মানাহখন 1989ত বায়'স্ফিয়াৰ হিচাপে ঘোষণা কৰিছিল আৰু ডিব্ৰু চাইখোৱাখন 1991ত। প্ৰজেক্ট টাইগাৰ আছে 3খন, মানাহ নেশ্যনেল পাৰ্ক, নামেৰি নেশ্যনেল পাৰ্ক, কাজিৰঙা নেশ্যনেল পাৰ্ক। আৰু এইখন প্ৰজেক্ট টাইগাৰ হিচাপে ঘোষণা কৰিছিল 1973ত মানাহখন কৰিছিল, 2001ত নামেৰিখন কৰিছিল, কাজিৰঙাখন 2007ত কৰিছিল। আৰু এলিফেণ্ট ৰিজাৰ্ভ আছে 5খন, এলিফেণ্ট ৰিজাৰ্ভকেইখনৰ নাম হ'ল শোণিতপুৰ এলিফেণ্ট ৰিজাৰ্ভ, দিহিং পাটখাই এলিফেণ্ট ৰিজাৰ্ভ, কাজিৰঙা কাৰ্বি আংলং এলিফেণ্ট ৰিজাৰ্ভ, ধনচিৰি লামডিং এলিফেণ্ট ৰিজাৰ্ভ, চিৰাং ৰিপু এলিফেণ্ট ৰিজাৰ্ভ। কাজিৰঙা নেশ্যনেল পাৰ্কখন আমাৰ আসামৰ সবচে পপুলাৰ নেশ্যনেল পাৰ্ক হয়। আৰু সেইখনৰ ওপৰত যদি আমি অলপ ভালকৈ চাওঁ তে কাজিৰঙা নেশ্যনেল পাৰ্কত 5টা ডাঙৰ মেমেল পোৱা যায়। এই মেমেলকেইটাৰ নাম হ'ল গ্ৰেট ইণ্ডিয়ান ওৱান হৰ্ণ ৰাইনচৰাছ, এছিয়াটিক এলিফেণ্ট, এছিয়াটিক ৱাইল্ড ৱাটাৰ বাফেলো, ইষ্টাৰ্ণ স্বাম ডিয়াৰ, ৰয়েল বেংগল টাইগাৰ। আৰু তাৰ বাহিৰে কিছুমান ইম্পৰ্টেণ্ট স্পিচিছ পোৱা যায়, যেনে হক ডিয়াৰ, চাম্বাৰ, লিঅ'পাৰ্ড, ৰেপটাইলছ, এম্ফিবিয়ানছ এক্সেট্ৰা। আৰু কাজিৰঙা নেশ্যনেল পাৰ্কতে ৱৰ্ল্ডৰ হায়েষ্ট পপুলেশ্যন আছে ওৱান হৰ্ণ ৰাইনচৰাছ আৰু এছিয়াটিক ৱাইল্ড ৱাটাৰ বাফেলোৰ। আৰু তাৰ বাহিৰে ৱৰ্ল্ডৰ সবতছে বেছি পপুলেশ্যন ডেন্সিটি আছে ৰয়েল বেংগল টাইগাৰৰ পাৰ স্কুৱেৰ কিলোমিটাৰ। মানে ৱৰ্ল্ডৰ সবচে বেছি ৰয়েল বেংগল টাইগাৰৰ ডেন্সিটি ক'ত আছে বুলি সুধিলে কাজিৰঙা নেশ্যনেল পাৰ্কত আছে। আৰু কাজিৰঙা নেশ্যনেল পাৰ্কত 35টা স্পিচিছ আছে মেমেলৰ, 42টা স্পিচিছ আছে ফিছৰ, 254টা স্পিচিছ আছে বাৰ্ডৰ। আৰু সেই বাৰ্ডৰ স্পিচিছৰ ভিতৰতে এটা হ'ল বেংগল ফেলৰিকেন। আৰু এই কাজিৰঙা নেশ্যনেল পাৰ্কখন 1985ত ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিছিল। আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক, লাওখোৱা ৱাইল্ড লাইফ চেঞ্চুৰী, বুঢ়াচাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী এইকেইখন 2007ত টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছিল। আৰু ইয়াত লাওখোৱা ৱাইল্ড লাইফ চেঞ্চুৰীখন নগাঁৱত আছে আৰু বুঢ়াচাপৰি ৱাইল্ড লাইফ চেঞ্চুৰীখন শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে। মানাহ নেশ্যনেল পাৰ্কখন আসামৰ সবচে ডাঙৰ নেশ্যনেল পাৰ্ক হয়। এইখনৰ ওপৰত যদি আমি অলপ ডিটেইলছত চাওঁ তেন্তে মানাহ নেশ্যনেল পাৰ্কৰ ফ্ল'ৰেল ডেন্সিটি হ'ল 543টা প্লেণ্ট স্পিচিছ আছে, ফৰ্নেল ডেন্সিটি হ'ল 60টা মেমেলিয়ান স্পিচিছ আছে, 42টা ৰেপটাইল স্পিচিছ আছে, 7টা এম্ফিবিয়ান স্পিচিছ আছে, 5টা ফিছৰ স্পিচিছ আছে, 103টা ভাৰ্টিব্ৰেট স্পিচিছ আছে, 327টা বাৰ্ডছৰ স্পিচিছ আছে। আৰু মাজতে মানাহ নেশ্যনেল পাৰ্কৰ ৰাইনৰ পপুলেশ্যন বহুত কমি গৈছিল, তেতিয়া 2005ত প্ৰথম তাত ৰাইন আকৌ ৰিইন্ট্ৰডিউচ কৰিছিল, তাৰপিছত সেইটো আকৌ কমি গৈছিল। কমি যাওঁতে এতিয়া 2020ত ইণ্ডিয়ান ৰাইন ভিজন 2020 বুলি প্ৰগ্ৰাম এটা লঞ্চ কৰিছে গভৰ্ণমেণ্টে, সেইটো দি মানে তাত আকৌ ৰাইন ৰিইন্ট্ৰডিউচ কৰিব। এইটো এক্সাম পইণ্ট অফ ভিউত বহুত ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব।
ইণ্ডিয়ান ৰাইনো ভিজন 2020 কোনখন নেশ্যনেল পাৰ্কৰ লগত এছ'চিয়েট হয় বুলি সুধিলে মানস নেশ্যনেল পাৰ্ক হ'ব তাৰ আনচাৰ। আৰু মানস নেশ্যনেল পাৰ্কখন টাইগাৰ ৰিজাৰ্ভ হিচাপে 1973 ঘোষণা কৰিছিল। আৰু মানস নেশ্যনেল পাৰ্কতে মানে হায়েষ্ট নম্বৰ অফ এণ্ডেঞ্জাৰ স্পিচিছ আছে, ইয়াতে মানে হায়েষ্ট নম্বৰ আছে এণ্ডেঞ্জাৰ স্পিচিছবিলাকৰ। আসামত টোটেল 4273টা ভাস্কুলাৰ প্লেনৰ স্পিচিছ আছে। ভাস্কুলাৰ প্লেনৰ ভিতৰত এনজিঅ'স্পাৰ্ম, জিমনস্পাৰ্ম, ফাৰ্ণ্ছ এইবিলাক সব আহি যায়। আৰু সেইটো ইণ্ডিয়াৰ টোটেল ফ্লৰিষ্টিক ৱেলথৰ 25% হয়। আৰু এনজিঅ'স্পাৰ্ম, এনজিঅ'স্পাৰ্মে মানে বেছিকৈ আছে আসামত, আছে এনজিঅ'স্পাৰ্মৰ কেটেগৰী প্লেনছবিলাক। আৰু এনজিঅ'স্পাৰ্ম টোটেল চাব গ'লে 3895টা স্পিচিছ আছে, তাৰ ভিতৰত 154টা স্পিচিছ প্ৰিমিটিভ এনজিঅ'স্পাৰ্ম হয়। আৰু ইকনমিকেলি মষ্ট ইম্পৰ্টেণ্ট প্লেন হয় এই এনজিঅ'স্পাৰ্মখিনি, মানে আসামৰ ইকনমিকেলি মষ্ট ইম্পৰ্টেণ্ট প্লেন হয়। আৰু এই এনজিঅ'স্পাৰ্মখিনি পাই মানে আমি টিম্বাৰ, প্লাইউড, পাল্প উড, ফাৰ্নিচাৰ আৰু এগ্ৰিকালচাৰ কৰিবৰ কাৰণে ৰেয়াৰিং অফ চিল্কটো মানে আমি এই গছ হিচাপে পাই পাওঁ। আৰু আসামত টোটেল 293টা অৰ্কিডৰ স্পিচিছ আছে। আৰু এই অৰ্কিডৰ স্পিচিছৰ ভিতৰত এটা স্পিচিছ হ'ল ফক্সটেল অৰ্কিড, সেইটো আমাৰ আসামৰ ষ্টেট ফ্লাৱাৰ হয় আৰু এইটো অসমীয়াত আমি কপৌফুল বুলি কওঁ। আৰু এই অৰ্কিডৰ স্পিচিছখিনি টোটেল ইণ্ডিয়াত পোৱা যোৱা স্পিচিছৰ ভিতৰত 25% হয়। আৰু আসামত টোটেল 38টা নেচাৰেলি গ্ৰ'য়িং বেম্বো স্পিচিছ পোৱা যায়, এইটো ইম্পৰ্টেণ্ট হয় মন ৰাখিব, 38টা নেচাৰেলি গ্ৰ'য়িং বেম্বো স্পিচিছ পোৱা যায়। আৰু 14টা কেন স্পিচিছ পোৱা যায়, মানে কুঁহিয়াৰ স্পিচিছ পোৱা যায়। আৰু আসামত মানে বহুতখিনি মেডিচিনেল প্লেণ্টছো পোৱা যায়। আৰু সেই মেডিচিনেল প্লেণ্টছবিলাক আমাৰ ভিলেজ প্ৰেক্টিচনাৰবিলাক, মানে যাক আমি বেজ বুলি কওঁ, সিহঁতে ইউজ কৰে মানুহক ট্ৰেডিচনেলি বেমাৰবিলাক ঠিক কৰিবৰ কাৰণে বা ট্ৰিটমেণ্ট দিবৰ কাৰণে। আৰু এই মেডিচিনেল প্লেণ্টবোৰ আয়ুৰ্বেদিক, হোমিঅ'পেথিক, উৰাণী মেডিচিন বনাবৰ কাৰণে ইউজ কৰে। আৰু টোটেল 952টা মেডিচিনেল প্লেণ্টছ এতিয়ালৈকে পোৱা গৈছে আসামত। তাৰ ভিতৰত কিছুমান কমন মেডিচিনেল প্লেণ্ট হ'ল তুলসী, তিতাফুল, পিপলি, অশোকা, এইবিলাক চাই ল'ব নামবিলাক মই ইয়াত লিখি দিছোঁ গোটেইখিনি। মেমেলিয়ান ডেনচিটিৰ ওপৰত যদি চাওঁ আমাৰ আসামৰ, তেন্তে 193টা মেমেল স্পিচিছ আছে আসামত, মানে এতিয়ালৈকে পোৱা গৈছে 193টা। আৰু তাৰ কিছুমান মেমেল স্পিচিছ এইকেইটা হয়: ইণ্ডিয়ান ওৱান হৰ্ণ ৰাইনচৰাছ, এছিয়েটিক ৱাইল্ড বাফেলো, পিগমি হক। এই পিগমি হকটোৰ 90% পপুলেশ্যন মানে আসামতে পোৱা যায়, এইটো মনত ৰাখিব। পিগমি হকৰ স্বাম ডিয়েৰ, গোল্ডেন লাংগুৰ, হলক গিবন, ৰয়েল বেংগল টাইগাৰ, এছিয়েটিক এলিফেণ্ট, চাম্বৰ স্পটেড ডিয়েৰ, ক্লাউডেড লিওপাৰ্ড, মাৰ্বল কেট, গোল্ডেন কেট, লাৰ্জ ইণ্ডিয়ান চিবেট, বিটুৰং, হক বেডগাৰ, হিমালয়ান বিয়েৰ, এইবিলাক মানে আমাৰ আসামত পোৱা যায়। আৰু আসামত মানে পেৰিমেড স্পিচিছো বহুতকেইটা পোৱা যায়, টোটেল 9টা পেৰিমেড স্পিচিছ পোৱা যায়। আৰু ইণ্ডিয়াত টোটেল 15টা পোৱা যায়, সেই 15টাৰ ভিতৰত মানে 9টা আসামতে পোৱা যায়। আৰু হলক গিবনটো ইণ্ডিয়াৰ অনলি এই প্ৰজাতি হয়। আসামত বাৰ্ড স্পিচিছো বহুত পোৱা যায়, মানে বাৰ্ড ডাইভাৰ্চিটিটো আসামৰ বহুত ভাল হয়, সেইকাৰণে আসামত বহুতকেইটা ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া আছে। আৰু এতিয়ালৈকে 600টা বাৰ্ড স্পিচিছ পোৱা গৈছে, যোনটো আপোনাৰ গোটেই ইণ্ডিয়াৰ 53% হয়। আৰু তাৰ ভিতৰত 17টা বাৰ্ড স্পিচিছ এণ্ডামিকটো আসাম হয়, মানে অনলি আসামতে পোৱা যায়। আৰু তাৰ ভিতৰত 45টা বাৰ্ড স্পিচিছ ইণ্ডিয়ান ৰেড বুকত নাম আছে সিহঁতৰ, মানে সিহঁত এণ্ডেঞ্জাৰ টু হাইলি এণ্ডেঞ্জাৰ্ড কেটেগৰীৰ ভিতৰত পৰে। আৰু তাৰ ভিতৰত আছে গ্ৰেটাৰ এডজাৰ্টন, লেজাৰ এডজাৰ্টন, বেংগল ফেলৰিকেন, বেংগল ফেলৰিকেনটো কাজিৰঙাত পোৱা যায়, হোৱাইট উইং উডডাক, এইবিলাক বাকী নামকেইটা মই পঢ়ি নাথাকোঁ, চাই ল'ব। আসামত ৰেপটাইল স্পিচিছো বহুতকেইটা পোৱা যায়, তাৰ ভিতৰত 19টা টৰ্টোৰাইছৰ স্পিচিছ পোৱা যায়, 77টা স্নেক আৰু লিজাৰ্ডৰ স্পিচিছ পোৱা যায়, আৰু 70টা এম্ফিবিয়ানৰ স্পিচিছ পোৱা যায়। আৰু আসামখন মানে ফ্ৰেছ ৱাটাৰ ফিছৰ হটস্পট বুলি কোৱা হয়, দ্য ষ্টেট ইজ কনচিডাৰ্ড টু বি হটস্পট অফ ফ্ৰেছ ৱাটাৰ ফিছ ডাইভাৰ্চিটি। তাত 185টা ফুড স্পৰ্টছ অৰ্ণামেণ্টেল ফিছ স্পিচিছ পোৱা গৈছে এতিয়ালৈকে। আৰু ইয়াৰ ইম্পৰ্টেণ্ট কিছুমান অৰ্ণামেণ্টেল ফিছৰ নাম হ'ল দানিঅ', বটিয়া, কলিচা, এইবিলাক মানে ইম্পৰ্টেণ্ট অৰ্ণামেণ্টেল ফিছেছ হয়। আৰু কমাৰ্চিয়েল ইম্পৰ্টেণ্ট ফিছেছবিলাকো পোৱা যায়, যেনেকৈ পাভ, পদ্মা, চিতল, ৰৌ, কাটলা, মাগুৰ, শিঙি, শ'ল।
আৰু টোটেল 39টা ফ্ৰেছ ৱাটাৰ স্নেলৰ স্পিচিজ পোৱা যায়। তাৰ ভিতৰত 10টা স্নেলৰ স্পিচিজ মানুহে খায়ো ফুড হিচাপে ইউজ কৰে। আৰু ইণ্ডিয়াত টোটেল 1500টা বাটাৰফ্লাইছৰ স্পিচিজ পোৱা যায়, আৰু এই 1500টা বাটাৰফ্লাইছৰ স্পিচিজৰ ভিতৰত 50% আসামতে পোৱা যায়, আৰু আসামত টোটেল 387টা মৌথৰ স্পিচিজ পোৱা যায়। আজিলে ইমানে। যদি ভিডিওটো ভাল পালে ভিডিওটো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। ইয়াৰ নেক্সট পাৰ্টটো মই বনাম ইয়াৰ নেক্সট চেপ্টাৰৰ ওপৰত। আৰু যদি আপুনি আসাম ইয়াৰবুকখন কিনিব বিচাৰে, মই তলত লিংকটো দি দিছোঁ, বহুত কম দামতে পাব, এমাজনৰ পৰা কিনি ল'ব। বহুত ভাল কিতাপ হয়, চব টাইপৰ কম্পিটিটিভ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়, আৰু স্পেচিয়েলি আসামৰ কাৰণেতো খুব ইম্পৰ্টেণ্ট হয়। তলৰ লিংকটো আপোনালোকে কিনি ল'ব পাৰে। আৰু এনেকৈ মই ভিডিঅ'বিলাক বনাই থাকিম, চেনেলটো ছাবস্ক্রাইব কৰি দিব পিছৰ ভিডিঅ'বিলাক চাবৰ কাৰণে, আৰু লগৰবিলাকৰ লগত শ্বেয়াৰ কৰি দিব, তেতিয়া অলপ মই মটিভেশ্যন পাওঁ আৰু। তেন্তে আজিলৈ আহিছোঁ দিয়ক, ধন্যবাদ।